কোকরাঝাৰত UPPL ৰ সংবাদমেল সম্বোধন কৰা বিধায়ক লৰেন্স ইছলাৰিয়ে হাগ্ৰামা মহিলাৰিয়ে প্ৰমোদ বৰু খণ্ডৰভূত কৰা মন্ত্ৰীৰ প্ৰতিক্ৰিয়া হাগ্ৰামা মহিলাৰিয়ে প্ৰমোদ বৰুৰ আমুলতো BTC পছিবলৰ সহধৰ টকাৰ লেনদেন সম্পূৰ্ণ হোৱা বুলি অভিযোগ উত্থাপন কৰাৰ পিছতে UPPLৰ মাজত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু হাগ্ৰামা মহিলাৰিৰ অভিযোগ ভিত্তিহীন হাস্যকৰ আৰু সম্পূৰ্ণ এক মনে সজা কাহিনী বুলিও কয় নিকাৰু স্বচ্ছভাৱে চৰকাৰ চলোৱাৰ বাবে ৰাজ্যজুৰি প্ৰশংসাৰ পাত্ৰ হৈছে প্ৰমোদ বৰু আৰু এই মন্তব্য কৰিছে বিধায়ক লৰেন্স ইছলাৰিয়ে UPPLৰ পৰা BPFত একাংশৰ যোগদান কৰা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক লৰেন্স ইছলাৰিয়ে ইয়াৰ দ্বাৰা দলৰ তিলমানো ক্ষতি নহয় আৰু অহা লোকসভা নিৰ্বাচনত UPPL দলে অতি ভাল ফলাফল দেখুৱাবলৈও সক্ষম হ'ব বুলি মন্তব্য প্ৰদান কৰিছে বিধায়ক লৰেন্স ইছলাৰিয়ে যি ধৰণৰ মন্তব্য আগবঢ়াইছে আমাৰ দলৰ সন্মানীয় সভাপতি তথা BTRৰ চিফ প্ৰমোদ বড়ো সম্পৰ্কে তেখেতে কৈছে যে BTCৰ ছেক্ৰেটাৰীৰ গাড়ীৰ ভিতৰতে অহা যোৱা কৰে আৰু অহা যোৱা কৰিলে টকা পইচা লোৱা লেনদেন এনেকুৱা হয় বুলি তেখেতে মন্তব্য আগবঢ়াইছে। এই কথাটো আমি তীব্রভাৱে আমি গৰিহণা দিছোঁ। প্ৰাক্তন BTCৰ চিফ বৰ্তমান BPF দলৰ সভাপতি তেখেতে এজন চিফ BTCৰ এজন চিফক যি ধৰণৰ এটা এলিগেশ্যন আনিছে এইটো এটা ধিক্কাৰজনক আৰু হাস্যকৰ। এই পৰিৱেশ হয়তো তেওঁলোকৰ চৰকাৰৰ দিনত আছিল যাৰ কাৰণে এই কথাবিলাক তেওঁৰ মনত আহিছে আৰু নিজেই এনেকুৱা এটা কাহিনী বনাই ৰাইজৰ আগত ক'ব বিচাৰিছে যে প্ৰমোদ বড়ো ডাঙৰীয়াই যে এনেকুৱাভাৱে কাউন্সিল এখন চলাই আছে এই কথাটো তেওঁ ক'ব বিচাৰিছে। আমি সকলোৱে জানো প্ৰমোদ বড়ো BTCৰ চিফ হোৱাৰ পিছত ইয়াত যি ধৰণৰ নিকা আৰু স্বচ্ছভাৱে কাউন্সিলটো পৰিচালনা কৰি আছে এই কথাটো অকল আমি নহয় আমি দলৰ মানুহবিলাকে নহয় আজি অসমৰ সৰ্বসাধাৰণ ৰাইজে এই কথাটো উপলব্ধি কৰিছে যাৰ বাবে আজি প্ৰমোদ বড়ো প্ৰশংসাৰ পাত্ৰ এজন হ'ব পাৰিছে। BTC অঞ্চলত কেনেকুৱা দুৰ্নীতি হৈছিল কাৰ দিনত দুৰ্নীতি হৈছিলে কিমান কোটি কোটি টকাৰ দুৰ্নীতি হৈছিল এই কথাটো অপজিশ্যন পাৰ্টি হোৱাৰ কাৰণে কিছুমান দলে যে কয় এনেকুৱা নহয় আগ্ৰামা মহিলাৰে BPF দলক সেই দলৰ বিৰোধী বুলিহে মানুহবিলাকে কয় এনেকুৱা নহয় সঁচা সঁচিকৈ ইয়াত দুৰ্নীতি হৈছিল চৰকাৰী কিছুমান